গোমুখাখন, এই দণ্ডাসনত বহি থকা অৱস্থাৰ পৰাই গোমুখাখন আৰম্ভ কৰা যায়। সোঁ ভৰি ওপৰ দি এনেকৈ পাক মাৰি লৈ আহিলে, বাওঁ ভৰিটোৰ ওপৰত বহিলে, সোঁ ভৰিখন ওপৰত আছে, সোঁ হাতখন পিছফালে যাব, ওপৰেদি পিছফালে গ'ল আৰু বাওঁ হাতখন তলেদি পিছফালে গৈ দুইখন হাত এনেকৈ মুঠি মাৰি ধৰিব। গোমুখাখন অতি আৱশ্যকীয় আসন এইটো। এইটো হাৰ্টৰ কাৰণেও ভাল, ৰাজহাড়ৰ কাৰণে ভাল, কনচেনট্ৰেশ্যনৰ কাৰণে ভাল, ডায়েবেটিছৰ কাৰণে ভাল। আৰু আমি যে গৰুৰ গাখীৰ খাওঁ, গৰুৰ গাখীৰ আমাৰ অমৃতৰ নিচিনা। গৰুৰ গাখীৰ খাই আমাৰ যিমান লাভ হয়, এই গৰুৰ মুখখনৰ নিচিনা এই আসন আমাৰ তাতোকৈ অধিক লাভ হয়। যেনেদৰে গৰুৰ মুঠ, গৰুৰ গোবৰ আমাৰ পৰিষ্কাৰ কৰে, আমাৰ শৰীৰ পৰিষ্কাৰ কৰে, আমাৰ বিশুদ্ধিকৰণ কৰে ঘৰ বা মল, সেইদৰে এই গোমুখাখনে আমাৰ শৰীৰৰ শুদ্ধিকৰণ, বিশুদ্ধিকৰণ আৰু বিকাৰগ্ৰস্ততা নাইকিয়া কৰে। ঠিক অপজিট ডাইৰেকশ্যন কৰিব এতিয়া। শ্বাস প্ৰশ্বাসৰ সমস্যাৰ কাৰণে ইমিউনিটি ছিষ্টেম, যিটো এতিয়া বাৰে বাৰে আলোচনা হৈ আছে, সেই ইমিউনিটি ছিষ্টেমৰ কাৰণেও গোমুখাখন অতি দৰকাৰ। লাংছৰ কাৰণে, ব্ৰেষ্টৰ কাৰণে, যিটো ব্ৰেষ্ট কেঞ্চাৰ হয় তাৰ কাৰণেও এইটো ভাল। আৰু আমাৰ নাৰীসকলে যি সৌন্দৰ্য চৰ্চা কৰে, সেই সৌন্দৰ্য চৰ্চাৰ কাৰণেও এই গোমুখাখন অতিকৈ লাভদায়ক। আপোনালোকে কৰিব গোমুখাখন প্ৰত্যেক দিনে।